هم کی؟ مانگو بیاری. بایاخ پایتریش سیکس کی حال نگا کیو؟ اینه تو بسی اپنی میدیم بولی لکھی دیو. حد تو لنگا کی؟ اپلی رگت کی بوه؟ ای بوه হোটেলের লগত কি বহে পান্ডকান বহেছে হ্যাঁ আচ্ছা কোকসুন প্রথম বিশ্বযুদ্ধ কেতিয়া হৈছিল দ্বিতীয় বিশ্বযুদ্ধৰ আগত হ্যাঁ আকো দ্বিতীয় বিশ্বযুদ্ধ প্রথম বিশ্বযুদ্ধৰ পিছত এ হ'ব বাবা আমি একজনকে ভালোবাসি কাকে পাশের বাড়ির উর্মিলা বল দিকে শালা কুত্তার বাচ্চা বাপের মালের দিকে নজর দিস আমার গাঁৱৰ গৰু ছাগলীবোৰ পথাৰত পেট ভৰাই খাই উভতি আহিবলে হল তোমালোকৰ গাঁৱৰ ফলে হিয়াল নাই নেকি जी गुटे राती तो हुआ हुआ करी राती पा हुई थाके ओ तार माने सोहुरिया ख्याल उठी से ओला मेजनिले सुआ गसत उठी से पोरी दी सामी उठो देखो न होय उठ कोन निकतो केला हम को राजाक मय केला ताम ओ की धुनिया मालबे एक मिनट सैनिटाइजर लगा लो हाबिर मजते लगिले गात खानी पुतिया थो तो दरकार की हा दरकार की मैं तुम भाल पाओ दुनिया ला देखि कोइ न भाल पा बुली कोबा हो जा जा या बाबू गर्लफ्रेंड आसे कम सनी न होले हेलमेट को तोर इमान जी जगत गाड़ी चलेसा कागज पाती आसे ना नाय चाओ कागज पाती देखो ओ सर कागज किनी देउतार बिस्ना तलत थइलु ए नाय लाभ नाय लाभ नाय अमर आसेउ आसेउ की बुझिए ना पाए लॉट आकारे लाभ ना भत आकारे भा सुआ आजुर पर तुमी मो फोन मेसेज एको न करबा अमर ब्रेकअप ठीक আছে তেতিয়া হলে তু লগত দুবছৰ খজুৱা 22 জৰ 500 একাউণ্ট টকা মু ঘূৰাই দিবি যদি ঘূৰাই দিব নোৱাৰ তেন্তে মু ঘৰ দুবছৰ আহি পলে কাহি বাতি কাপোৰ কানি সব ধুই দিবি নহয় ও জান মই তোমাক কিনিহে কৈছিলো আই লাভ ইউ বাবু এতিয়া আহি গলি না অকাদত বগা হলে যদি ধুনিয়া হয় তেনে হলে আপেলত কই মুলাৰ দাম বেছি হল হয় কুলিয়া কনি পাৰে কাউৰী ৰাখাত আৰু সোৱালিয়া মেকআপ কৰে লৰা ৰাখাত হড়ু হড়ু পুঠি মাছ বাছি বলৈ ভাল সোৱালিৰ পিছত ঘূৰি সময় নষ্ট কৰাত কই বুৱাৰী পতুৱাই ভাল মোৰ তোমাক বহুত ভাল লাগিব মোৰ কাৰণে পতি জানা তেত পতাপতি কামবোৰ মই ভাড়া পানীবলৈ মন আছে ডাইৰেক্ট ঘৰলৈ আহিবা গসাই দিনটো হাজিরা করি 100 টাকা পাই চাউল কিনিম নে আঞ্জা কিনিম টেনশন বাড়ি যায় ও আজি কালি 100 টাকা তিনু বস্তু পাই কামো সাধা বিড়ি খান্তে আধা লুচি যায় হেৰি অকলে নেকি ইয়া নহয় লগত চেন্দেল আছে নামটো কি রিলেক্সো এটো হৰ কেনে নাম অকলে তোমাৰ চেন্দেলৰ নাম হেৰি নাৰিকলৰ লাড়ুৰ দৰে বগা হবা নহলে তিলৰ লাড়ুৰ দৰে কলা হবা কিন্তু তিল পিঠাৰ দৰে বাহিৰে বগা ভিতৰি খবৰ ভাল আছৰ ডিঙি দুটা গাটো লমে ভাত খালি খুৰা খুৰীৰ